গড়ৰ সুৰং শিকাৰীৰ বিৰুদ্ধে ৰাজ্যৰ ভিতৰে বাহিৰে আৰম্ভ হ'ব বন আৰু আৰক্ষী বিভাগৰ যুটীয়া অভিযান। বিগত দুটা বছৰত নতুনকৈ গড়ৰ বিচৰণ বৃদ্ধি পোৱা মাজুলী আৰু বুঢ়াচাপৰিত গড়ৰ সুৰক্ষাৰ বাবে গ্ৰহণ কৰা হ'ব ব্যৱস্থা। বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙৰ উপস্থিতিত কাজিৰঙাত অনুষ্ঠিত হোৱা ছেকেণ্ড এণ্টি ৰাইনো পোচিং টাস্ক ফৰ্চৰ বৈঠকত এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হয়। কাজিৰঙাৰ কহৰাস্থিত শতবৰ্ষ সমাৰোহ উদযাপন কেন্দ্ৰত অনুষ্ঠিত বৈঠকত উপস্থিত থাকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালক সোণালী ঘোষকে প্ৰমুখ্য কৰি গড়ৰ বিচৰণ থকা ৰাষ্ট্ৰীয় উদ্যানসমূহৰ সঞ্চালক, DFO আৰু STFৰ মহাপৰিদৰ্শক। এণ্টি ৰাইনো পোচিং টাস্ক ফৰ্চ যিটো আছে, আমাৰ চিম্পল কাজ আছে, যিটো আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ চাহাব আৰু গভৰ্ণমেণ্টে মেণ্ডেট কৰিছে যে আমি কোৱাৰ্ডিনেট কৰি যিমান ষ্টেক হোল্ডাৰ আছে, পুলিচ হয়, ফৰেষ্ট হয়, চবে মিলি পেলাই আমাৰ ৰাজ্যৰ মানে ষ্টেটৰ যিটো ফৰেষ্ট ৱেলথ আছে আৰু ৰাইনো আছে, সেইটো বচাই প্ৰটেক্ট কৰি সুৰক্ষা কৰি ৰাখিব লাগে। তো কাৰণে আমি আজি গুড খাইছোঁ। এতিয়া আমাৰ যিটো য'ত আমাৰ গেপ এৰিয়াজ আছে নৰ্দাৰ্ণ ছাইডৰ, সেইটো আমি আইডেণ্টিফাই কৰি জনাম, আৰু তাৰপিছত STF স্পেচিয়েলি আহি আমি এইটোৰ ওপৰত এটা ষ্ট্ৰেটেজি কৰিম। কাজিৰঙাত গড়ৰ লগতে বাঘ আৰু অন্য একাংশ বন্যজন্তুৰ সংখ্যা বৃদ্ধিৰ লগে লগে বৃদ্ধি পাইছে দাঁতিকাষৰীয়া অঞ্চলত বন্যজন্তুৰ বিচৰণ। তদুপৰি বাৰিষাৰ সময়ত আৰম্ভ হ'ব বন্যজন্তুৰ স্থান পৰিৱৰ্তন, গতিকে এই বন্যজন্তুৰ নিৰাপত্তাৰ দিশতো পৰ্যালোচনা হয় বৈঠকত। আনহাতে এতিয়াৰ পৰা চোৰাং চিকাৰীৰ বিৰুদ্ধে অধিক কঠোৰ হ'ব ৰাজ্য প্ৰশাসন। পূৰ্বৰ গড় চিকাৰীৰ শিপা বিচাৰি ৰাজ্যৰ বাহিৰতো চলোৱা হ'ব অভিযান। সামৰি লোৱা হ'ব ৰাজ্যৰ বাহিৰত চলা গড়ৰ খৰ্গৰ চোৰাং বেহাৰ তদন্ত। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।